হেল্ল' ফ্ৰেণ্ডছ, টুৰিজম চেনেলৰ নতুন এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। আজি প্ৰথমবাৰৰ বাবে মোৰ হাতেৰে বনিবলৈ যাই আছে গাহৰি মাংস। তো গাহৰি মাংসৰ টেষ্ট আজি আমি নিজৰ হাতত ল'ম। সদায়তো বেলেগৰ হাতত খাওঁৱে, আজি প্ৰথমবাৰলৈ নিজে হাতে বনাম। তো আজি ঠাণ্ডাৰ দিনতে এনেই আছোঁ, তো গাহৰি মাংসই বনাই লওঁ। ফাৰ্ষ্ট যাই আহোঁ গাহৰি মাংস লৈ। কেজি কিমানকৈ? চৰ্বি দিয়ক, এপোৱা দিয়ক। ৰঙা মাংস 1 পিচ দিব আৰু আমি চৰ্বি দিলে হ'ব, ডাঙৰকৈ কাটি দিলে হ'ব। এক পিস দাদা চাহ দিবচোন, এটা চাহ দিব। এয়া দিলোঁ আমি ইয়াতে কড়াহী চাই গাহৰি, আৰু এইখিনিয়ে বস্তু দিম। বেচেলৰ ল'ৰা, আমাৰ বিয়া চিয়া পতা নাইতো, আকৌ যি যোগাৰ আছে সেয়ে দিয়ে বনাব লাগিব। বাকী বনাব নাজানো, কিন্তু আজি ইউটিউবৰ ভিডিঅ'ৰ সহায়ত বনাবলৈ যাই আছোঁ। তো যদি মাংস বেয়া হয় তেতিয়াহ'লে মই যাই ডাইৰেক্ট চেনেলত গালি পাৰিম। তো শ্বৰ্টকাট কৰি ভিডিঅ'টো মই বনাই আছোঁ। তেল গৰম হোৱালৈ মই জুইটো হাই ফ্লেমত দি দিছোঁ। দি দিলোঁ আমি ইয়াতে আদা নহৰু, তেজপাত গঞ্জালে একো নাই আৰু। দিলোঁ পিঁয়াজ, জলকীয়া দিব মন নাছিল, হ'লেও জলকীয়াটো দিলোঁ আৰু যা তই খা। এতিয়া দিওঁ গাহৰিখিনি পেলাই। এতিয়া আমি অলপ জুইটো হাই ফ্লেম কৰি দিওঁ তেল ওলালৈকে, যাতে তেল ওলাই যায় গাহৰিৰ। এই ভাজি বনালে মোৰ বেছি সময় তলত লাগি যায়, সেইকাৰণে মই ঢাকনখন দি দিয়া হয়। ভাজি বনালে তলত লাগে, আমি ৰখাদাৰ তলত লগা বুলি কৈছোঁ, কি বুলি বেয়া কয়। 5 মিনিট পিছত আমি চাওঁ কি হৈছে। ভাজি তলতটো লগা নাই। আইঅ', এয়া মাংসৰ পৰা ওলাইছে তেল। তো हम अभी देंगे इसमें आलू और बिलाही, एक साथ दे देते हैं। हिंदी ক'লো নেকি, হিন্দীও আহি যায়, মানে হিন্দী ভিডিঅ' চাই আছিলোঁতো সেইমাত্ৰ, সেইকাৰণে হিন্দী কৈ দিলোঁ আৰু। বিলাহীটো অলপমান পিছত দিলোঁ হয়, কিন্তু মই লগে লগে দি দিলোঁ বিলাহীটো। ধৈৰ্য নাই মোৰ লাহে লাহে জুতি লগাই বনাবলৈ। অলপমান লৰাই পেলাই আৰু ঢাকনিখন মাৰি দিওঁ। তো 2 নম্বৰৰ পৰা আমি ঢাকনি গুচাই চাওঁ। ঐ আৰে ৱাও, মজা তেল হৈছে বে। নিমখ এতিয়া আমি দিওঁ অলপমান নিমখ, অলপমান সোৱাদ অনুসৰি নিমখ। এতিয়া আছে আমাৰ হাতত আৰ্টিফিচিয়েল মছলা। মাংস ৰেডি হৈ গ'ল। ফাৰ্ষ্ট টাইম নিজে বনাইছোঁ, খাই চাওঁ। হে ভগৱান, মজা। কিন্তু খাব পৰা হৈছে, বেলেগক দেখাব পৰা হৈছে। ইনচান নাখাওঁ কাৰো পৰা।
একদম কাৰেক্ট তো মাংসটো বেয়া নহ'ল বাৰু কোনো ইউটিউবাৰে ভয় কৰিব নালাগে কাৰো যায় মই গালি নাপাৰোঁ যদি মাংস বেয়া হ'লা হয় তো নিশ্চয় গালি পালোঁ হয় ইউটিউবৰ চেনেলত যায় তো ভিডিঅ' আছিল এইখিনি লাইক চাইক কম কৰিব আৰু কমেণ্ট চমেণ্ট কৰিব বাই বাই